হেল্ল' ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' আনিছোঁ। এইটো ভিডিঅ'ত আলোচনা কৰিম টি ফ্ৰম আছাম এই চেপ্টাৰটোৰ ভিতৰত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এ টু জেড এইটো ভিডিঅ'ত আলোচনা কৰিম। টি ফ্ৰম আছাম এই চেপ্টাৰটোৰ পৰা মই যিকেইটা কুৱেশ্যন দেখাই দিম এইটো ভিডিঅ'ত, তাৰে ভিতৰত তোমালোক এক্সামত কমন পাবা 100% চিয়'ৰ। তোমালোক উত্তৰবিলাক জাষ্ট ভালকৈ পঢ়ি যাবা। টি ফ্ৰম আছাম এই চেপ্টাৰটোৰ পৰা মই কুৱেশ্যন কৈ দিম, ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটা, লগতে এনচাৰ কি হ'ব সেইটো মই কৈ দিম। যদি তোমালোকৰ কিবা প্ৰব্লেম থাকে মোক হোৱাটছএপত মেছেজ দিবা, মই তোমালোকক হোৱাটছএপৰ যোগেদি বুজাই দিম। এতিয়া আমি চাই লওঁ কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। টি ফ্ৰম আছাম এই চেপ্টাৰটোৰ প্ৰথম ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল ৱেন ডিড টি কাম টু ইউৰোপ। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যনৰ এনচাৰ হ'ব টি কেম টু ইউৰোপ অনলি ইন দ্য 16th century। হৈ গ'ল এইটো কুৱেশ্যনৰ এনচাৰ। এইটো কুৱেশ্যন তোমালোক ভালকৈ মনত কৰিবা, এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন কি আছে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল হাউ ৱাজ টি ফাৰ্ষ্ট ট্ৰিটেড ইন ইউৰোপ। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যনৰ এনচাৰ হ'ব ইন ইউৰোপ টি ৱাজ ফাৰ্ষ্ট ট্ৰিটেড মোৰ এজ মেডিচিন দেন এজ এ বেভাৰেজ। হৈ গ'ল এইটো কুৱেশ্যনৰ এনচাৰ। এইটো কুৱেশ্যনৰ এনচাৰ তোমালোক ভালকৈ মনত কৰিবা, মষ্ট ইম্পৰ্টেণ্ট এইটো কুৱেশ্যন। এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন কি আছে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল হোৱাট ডিড ৰাজবীৰ চি আফটাৰ দ্য ট্ৰেইন পুলড আউট অফ দ্য ষ্টেচন। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যনৰ এনচাৰ হ'ব ৰাজবীৰ শ্ব' দেট ইট ৱাজ গ্ৰীণ এণ্ড গ্ৰীণ এভৰিৱেৰ। ৰাজবীৰ হেড নেভাৰ বিফোৰ সিন so much of greenery. Then the green paddy fields gave away to tea buses. হৈ গ'ল এইটো কুৱেশ্যনৰ এনচাৰ। এইটো কুৱেশ্যনৰ এনচাৰ তোমালোক ভালকৈ মনত কৰিবা, এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন কি আছে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল হোৱাট ইজ দ্য লিজেণ্ড এবাউট দ্য চাইনিজ এম্পেৰাৰ। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যনৰ এনচাৰ হ'ব দ্য চাইনিজ এম্পেৰাৰ had always boiled water before drinking it. One day a few leaves of the twigs burning under the pot fell into the water. A delicious flavor came out from the boiling water. It was said that they were tea leaves. হৈ গ'ল এইটো কুৱেশ্যনৰ এনচাৰ। এইটো কুৱেশ্যন তোমালোক ভালকৈ মনত কৰিবা, এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন কি আছে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল নেৰেট ব্ৰিফলি ৰাজবীৰছ ৰিমাৰ্কছ অন দ্য ডিছকাভাৰী অফ টি এণ্ড দ্য লিজেণ্ডছ ডেট ছাৰাউণ্ড ইট। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যনৰ এনচাৰ হ'ব টি ৱাজ ফাৰ্ষ্ট ড্ৰাংক ইন চাইনা এজ ফাৰ বেক এজ 2700 BC. The words like chai and chini are of Chinese origin. Tea came to Europe in the 16th century. Then it was drunk more as medicine than as a beverage. হৈ গ'ল এইটো কুৱেশ্যনৰ এনচাৰ। এইটো কুৱেশ্যনৰ এনচাৰ তোমালোক ভালকৈ মনত কৰিবা, এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন কি আছে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল গিভ এ ব্ৰিফ ডেছক্ৰিপশ্যন অফ ডেকিয়াবাৰী টি গাৰ্ডেন। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যনৰ এনচাৰ হ'ব ডেকিয়াবাৰী টি গাৰ্ডেন ইজ এ টি ষ্টেট এণ্ড টি গাৰ্ডেন located in the Upper Assam. There are green forest and paddy fields on the way and some tea bushes. All the tea bushes are neatly trimmed to the same height. There are also groups of tea pluckers with bamboo baskets on their backs. হৈ গ'ল এইটো কুৱেশ্যনৰ এনচাৰ। এইটো কুৱেশ্যনৰ এনচাৰ তোমালোক ভালকৈ মনত কৰিবা, এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন কি আছে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল গিভ এ ডেছক্ৰিপশ্যন অফ দ্য মেগনিফিচেণ্ট ভিউ অফ টি গাৰ্ডেন চিন বাই ৰাজীৱ ফ্ৰম দ্য ৰেলৱে ট্ৰেইন। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যনৰ এনচাৰ হ'ব ৰাজবীৰ ৱাজ ট্ৰেভেলিং বাই ট্ৰেইন উইথ হিজ ফ্ৰেণ্ড প্ৰাঞ্জল টু আপাৰ আছাম। While traveling, he saw the tea buses on both sides
of the railway line. He saw a crease of tea buses. They were all neatly pruned to the same height. He saw greenery everywhere outside. The soft green paddy field gave away to tea buses. In the tea gardens, group of tea pluckers had bamboo baskets on their backs on both sides of the gravel root raspberry, so that all the tea pluckers were plucking the newly sprouted leaves. They were wearing plastic aprons. হৈ গ'ল এইটো কুৱেশ্যনৰ এনচাৰ। এইটো কুৱেশ্যনৰ এনচাৰ তোমালোক ভালকৈ মনত কৰিবা, মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। মই যিকেইটা কুৱেশ্যন দিয়া আছোঁ 100% কমন পৰিব, তোমালোক ভালকৈ চাবা দেই। এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন কি আছে। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল গিভ এ ডেছক্ৰিপশ্যন অফ ডেকিয়াবাৰী টি গাৰ্ডেন এজ চিন বাই প্ৰাঞ্জল এণ্ড ৰাজবীৰ ৱেন দে ৱেৰ ড্ৰাইভেন থ্ৰু ইট। এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যনৰ এনচাৰ তোমালোক ভালকৈ পঢ়ি যাবা। যদি নোৱাৰা মোক কমেণ্ট কৰি ক'বা, মই তোমালোকক শিকাই দিম। টি ফ্ৰম আছাম এই চেপ্টাৰটোৰ পৰা মই যিকেইটা কুৱেশ্যন দিলোঁ তাৰে ভিতৰত তোমালোক এক্সামত কমন পাবাই পাবা, 100% চিয়'ৰ। তোমালোক উত্তৰবিলাক জাষ্ট ভালকৈ পঢ়ি যাবা। যদি তুমি মোৰ চেনেলত প্ৰথমবাৰৰ হোৱা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ ৱাচিং দ্য ভিডিঅ'।